হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু এন ষ্টাডি ফাই আজিৰ টপিক হৈছে প্ৰফিট লছ ফৰ বিগেনাৰ্ছ প্ৰফিট লছ শিকোঁতে আমি কি শিকিব লাগিব প্ৰথম কিহৰ কথা জানিব লাগিব কষ্ট প্ৰাইচ যাক আমি কি বুলি কওঁ কিনা দাম বুলি কওঁ কষ্ট প্ৰাইজক আমি শ্বৰ্টত কি লিখোঁ চি পি বুলি ঠিক আছে কষ্ট প্ৰাইচ মানে কিনা দাম তাৰ ভিতৰত কি কি পৰে সেই বস্তুটোৰ কোনোবা বস্তুৰ পাৰ্চেচিং প্ৰাইচ যি দামত তুমি কিনিছা লগতে ৰিপেয়াৰিং মানে সেই বস্তুটো ৰিপেয়াৰ কৰোঁতে যদি কিবা খৰচ হৈছে সেইখিনি লগতে আৰু কি সোমায় ইফ এনি মানে যদি কিবা ভাড়া ইউজ হৈছে তোমাৰ সেই গোটেইবোৰ কিহৰ ভিতৰত পৰিব কষ্ট প্ৰাইজৰ ভিতৰতে পৰিব যেনিবা তুমি ফেন এখন কিনিছিলা কিমান হ'ল এহেজাৰ টকাত সেইটো বেয়া হৈ গ'ল তাৰপিছত তাক ৰিপেয়াৰ কৰোঁতে তোমাৰ খৰচ হ'ল দুশ টকা ৰিপেয়াৰ কৰিব যাওঁতে তোমাৰ ভাড়া লাগিলে কিমান এশ টকা ত' মোত কিমান খৰচ হ'ল চোৱা তেৰশ টকা তেৰশ টকা তোমাৰ কি হ'ব কষ্ট প্ৰাইচ হ'বনে বাকী চেলিং প্ৰাইচ যেনিবা তুমি ইয়াত পোন্ধৰশ টকাত বিকিলা তেন্তে তোমাৰ লাভ হ'লনে লোকচান হ'ল সেইটো কেনেকৈ গম পাম লাভ হৈছে নে লোকচান হৈছে যেতিয়া নেকি চেলিং প্ৰাইচ বেছি হয় কষ্ট প্ৰাইচতকৈ তেতিয়া কি হয় লাভ হয় কষ্ট প্ৰাইচ চেলিং প্ৰাইচতকৈ বেছি হ'লে কি হয় লোকচান হয় আচ্ছা এই যোনটো চেলিং প্ৰাইচ ক'লোঁ সেই চেলিং প্ৰাইচ মানে কি বিক্ৰীৰ দাম বেচা দামটো ঠিক আছে এতিয়া চাওক প্ৰফিট পাৰ্চেণ্ট বা লাভৰ সৎকাৰ হাৰ আমি কেনেকৈ উলিয়াওঁ বা লোকচানৰ সৎকাৰ হাৰ ঠিক আছে লাভৰ সৎকাৰ হাৰ উলিয়াব কাৰণে কি লিখিব লাগিব আমি ওপৰত লিখিম লাভ আমাৰ কিমান টকা লাভ হৈছে আৰু লাভ ওলোৱা বা প্ৰফিট ওলোৱাৰ ফৰ্মুলা কি চেলিং প্ৰাইচ মাইনাছ কষ্ট প্ৰাইচ লাভ কিহত হয় প্ৰফিট কিহত হয় প্ৰফিট সদায় হয় আমাৰ কিনা দামত হয় নাই কষ্ট প্ৰাইজত কিনা দাম ইণ্টু হাণ্ড্ৰেড তেনেকৈ লছ পাৰ্চেণ্ট কেনেকৈ উলিয়াবা লছ কিমান হৈছে ডিভাইড বাই কি কষ্ট প্ৰাইজ ইন্টু হাণ্ড্ৰেড সদায় মনত থ'ব তলত কি হ'ব কষ্ট প্ৰাইজেই হ'ব যেতিয়া নেকি তুমি কি ওলোৱা লাভৰ বা লোকচানৰ শতকৰা হাৰ ওলোৱা কুৱেশ্যন চাওঁ আমি এতিয়া কুৱেশ্যন ছ'লভ কৰি অলপ ক্লিয়াৰ হ'ব ফাৰ্ষ্ট কুৱেশ্যনটো পঢ়া অন চেলিং এন আৰ্টিকেল ফ'ৰ ছিক্স ফিফটি ওৱান ডেৰ ইজ এ লছ অফ ছেভেন পাৰ্চেণ্ট দ্য কষ্ট প্ৰাইজ অফ ডেট আৰ্টিকেল কিমান হ'ব ন ত' কি কৰিবা লিখি ল'বা কি ইভেন আছে লাহে লাহে সেই লিখাখিনি স্কিপ কৰিব ট্ৰাই কৰিবা প্ৰথমতে স্কিপ নকৰিবা প্ৰথমতে বিছটা পঁচিছ পঁচিছটামান কি কৰিবা নিলিখাকৈ ট্ৰাই কৰা চেলিং প্ৰাইচ কিমান দি আছে ছিক্স ফিফটি ওৱান ৰুপিজ দিয়া আছে লছ কিমান হৈছে লছ পাৰ্চেণ্টেজ দি আছে আমাৰ ছেভেন পাৰ্চেণ্ট হৈছে উলিয়াব লাগে আমাক চি পি চোৱা আমি ইয়াত কিহৰ হেল্প ল'ম এই পাৰ্চেণ্টেজৰ হেল্প ল'ম ছেভেন পাৰ্চেণ্টক লিখিব পাৰোঁ আমি ছেভেন বাই হাণ্ড্ৰেড ঠিক আছে লছ ছেভেন পাৰ্চেণ্ট মানে কি এশ টকা যদি কিনাম দাম হয় তেন্তে কি হ'ব সাত টকা কি হ'ব লছ হ'ব সাত টকা লছ হ'লে এছ পি কিমান হ'ব নাইণ্টি থ্ৰী হাণ্ড্ৰেড মাইনাছ ছেভেন নাইণ্টি থ্ৰী বুজিলানে এইবোৰ কি হয় পাৰ্টছ হয় নাইণ্টি থ্ৰী পাৰ্ট হাণ্ড্ৰেড পাৰ্ট ছেভেন পাৰ্ট কিন্তু ইয়াৰ ভেলু চোৱা কাৰ ভেলু দি আছে ছিক্স ফিফ্টি ওৱান এই নাইণ্টি থ্ৰী ভেলু দি আছে এই নাইণ্টি থ্ৰী ভেলু কিমান দি আছে ছিক্স ফিফটি ওৱান দেখিলা নাইণ্টি থ্ৰী ভেলু দি আছে ছিক্স ফিফ্টি ওৱান আমাক কিহৰ ভেলু লাগে কছ প্ৰাইচ কছ প্ৰাইচ পাৰ্টত কিমান হাণ্ড্ৰেড ত' আমি হাণ্ড্ৰেড ভেলু ইয়াৰ পৰা এনেকৈ পাই যাম হ'বনে তো নাইণ্টি থ্ৰী দি ছিক্স ফিফটি ওৱানত কিমান বাৰ যাব থ্ৰী ছেভেন যাৰ টুৱেণ্টি ওৱান ছেভেন যাব ন ছেভেন হাণ্ড্ৰেড চোৱা ছেভেন ইন টু হাণ্ড্ৰেড ছেভেন হাণ্ড্ৰেড বুজিলানে নেক্সট চাওঁ এইটো দুই নম্বৰ হ'ব এমেন বাইজ এ চাইকেল ফৰ ফ'ৰ্টিন হাণ্ড্ৰেড এণ্ড চেলছ ইট এট এ লছ অফ ফিফটিন পাৰ্চেণ্ট হোৱাট ইজ দ্য চেলিং প্ৰাইচ অফ দ্য চাইকেল যদি মানুহজনে কিনা কিনা দাম কিমান কছ প্ৰাইচ ফ'ৰটিন হাণ্ড্ৰেড আৰু চেল কৰিছে লছত কিমান লছত ফিফটিন পাৰ্চেণ্ট লছত চেল কৰিছে এতিয়া চেলিং প্ৰাইচ কিমান হ'ব ইয়াৰ আগৰ নিচিনা হয় ফিফটিন পাৰ্চেণ্ট লিখা ফিফটিন বাই হাণ্ড্ৰেড হাণ্ড্ৰেডটো কি হয় চি পি হয়নে কষ্ট প্ৰাইচ ফিফটিন কি হৈছে লছ এছ পি কিমান হাণ্ড্ৰেড বা ফিফটিন মাইনাছ কৰা যদি লছ হৈছে কিমান হ'ব এইট্টি ফাইভ আমাক কিহৰ ভেলু দি দিছে কষ্ট প্ৰাইজৰ ভেলু কষ্ট প্ৰাইজ পাৰ্টত কিমান হাণ্ড্ৰেড চোৱা হাণ্ড্ৰেডৰ ভেলু কেনেকৈ লিখিছোঁ ফ'ৰ্টিন হাণ্ড্ৰেড দিয়া আছে আমাৰ কিহৰ ভেলু উলিয়াব লাগে চেলিং প্ৰাইচ চেলিং প্ৰাইচ কিমান আছে পাৰ্টত এইট্টি ফাইভ পাৰ্ট আমাক যদি লছ কিমান হ'ল সুধিলে হয় আমি ফিফটিন ইন মানে ইনটো কি কৰিলোঁ হয় ফিফটিন কৰিলোঁ হয় ঠিক আছে ফৰ্টিন ইন্টু এইটি ফাইভ কিমান হ'ব ফৰটিন ফাইভ জিৰ' জিৰ' নাইন ঠিক আছে কি হ'ব বি ওৱান ওৱান নাইন জিৰ' হ'ব নেক্সট চোৱা এ মিল্কমেন বথ ছেভেণ্টি লিটাৰ অফ মিল্ক ফৰ ছিক্স থাৰ্টি এণ্ড এড এড ফাইভ লিটাৰ অফ ৱাটাৰ ইফ হি চেলছ ইট এট নাইন পাৰ লিটাৰ নাইন ৰুপিজ পাৰ লিটাৰ সিজ প্ৰফিট পাৰ্চেণ্টেজ মানে কি কৰিছে সত্তৰ লিটাৰ মিল্ক কিনিছে ছশ ত্ৰিছ টকা দি পিনে লগতে সি কি কৰিলে পাঁচ লিটাৰ পানী এড কৰিলে যদিহে কি কৰে ন টকা প্ৰতি লিটাৰত বিক্ৰী কৰে চেল কৰে তাৰ প্ৰফিট পাৰ্চেণ্টেজ কিমান হ'ব ইয়াত দেখিলানে আমি কি চাম চোৱা ন টকা পাৰ লিটাৰ কৈছে ইয়াত আকৌ ৰুপিচ কি দিছে কষ্ট প্ৰাইচ কিনা দাম ব'থ কৈছে ন কিনা দাম এই বেচা দাম দুটা দিয়া আছে কিন্তু দুই লিটাৰ চোৱা ভেলু ইয়াত ছিক্স থাৰ্টি দি আছে নাইন দিয়া আছে ইয়াত মন কৰি পাৰিছা যে পাৰ লিটাৰ মানে ইয়াত যোনটো নাইন ৰুপিজ দিছে সেইটো এক লিটাৰ ভেলো দিয়া আছে এই ছিক্স থাৰ্টি যোনটো দি আছে সেইটো কিমানত দি আছে সত্তৰ লিটাৰ ভেলো দিয়া আছে সেনেকৈ নহ'ব নহয় সদায় আমি কি কৰিব লাগিব প্ৰফিট লছ উলিয়াবলৈ আমাক কম্পেৰিজন যোনটো কৰিব লাগে ৰুপিজত তাৰ কাৰণে কি হ'ব লাগিব কোৱান্টিটি মানে কিমান তুমি লৈছা লিটাৰ যেনেকৈ ছেভেণ্টি লিটাৰ লৈছা ত' সেইটো আমি ছেভেণ্টি লিটাৰৰ চেলিং প্ৰাইজ লৈ পিনেহে আমি কি কৰিব লাগিব কম্পেয়াৰ কৰিব লাগিব নহ'লে এক লিটাৰৰ ইয়াত এক লিটাৰ লৈছোঁ ন ত' ইটো কিনা দামো আমি এক লিটাৰে ল'ব লাগিব যদি মই এই তলৰটো মই ছেভেণ্টি ছেভেণ্টি লিটাৰ ল'লোঁ হয় ওপৰটো ছেভেণ্টি লিটাৰ ল'লোঁ হয় মই বুজিলানে তাৰমানে এতিয়া মই ওৱান লিটাৰ যদি ল'ব বিচাৰোঁ তো ওৱান লিটাৰৰ কাৰণে ন নাইন ৰুপিচ ছেলিং প্ৰাইচ হয় ছেলিং প্ৰাইচ হয় তেন্তে কষ্ট প্ৰাইচ কি হ'ব ওৱান লিটাৰৰ কাৰণে মই সেইটো ইফালে লিখি পিনে মই কম্পেয়াৰ কৰিম তো চোৱা ছেভেণ্টি লিটাৰৰ কিমান ৰুপিজ ছিক্স থাৰ্টি ত' কিন্তু লগতে কি কৈছে ফাইভ লিটাৰ এড কৰিছে নহয় তো ট'টেল কিমান ল'লেহি ছেভেণ্টি ফাইভ লিটাৰ ল'লে ছেভেণ্টি ফাইভ লিটাৰ কিনিলে ছেভেণ্টি ফাইভ লিটাৰ ছিক্স থাৰ্টি ৰুপিজ দি পিনে কিনিলে ছেভেণ্টি লিটাৰ কিনিছে মিল্ক কিন্তু লগতে ফাইভ লিটাৰ যি ৱাটাৰ লৈছে তাৰ কাৰণে সি প্ৰাইচ এটকাও দিয়া নাই ছ' আমি সি ট'টেল ছেভেণ্টি ফাইভ লিটাৰেই কিনিলে বুলি ধৰিব লাগিব সেইটো কাৰণে মই ছেভেণ্টি ফাইভ দি ডিভাইড কৰিম বুজিলা যদি ৱাটাৰ এড নকৰা হ'লে তেন্তে আমি ছেভেণ্টি দি ডিভাইড কৰিলোঁ হয় ইয়াৰ লগতে বেলেগ এটা কিবা বস্তু পানী এড কৰি দিছে ফাইভ লিটাৰ কিন্তু তাৰ যদি বেলেগকৈ প্ৰাইজ ইয়াত মেনচন কৰা থাকিলে হয় তেতিয়া আমি এনেকৈ ডিভাইড নকৰিলোঁ হয় বুজিলা এইটো ছিক্স থাৰ্টি বাই চেভেণ্টি ফাইভ কি হ'ব এইটো হ'ব এক লিটাৰ মিল্কৰ কিনা দাম তো ফাইভ ডি ডিভাইড কৰিলে পাঁচ ছেভেন পাঁচ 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 পঁচিছ ছেকেণ্ড তিনি পাঁচ পোন্ধৰ ছেকেণ্ড বাৰ ছয় পাঁচ সাত ঊন চল্লিছ এইট পইণ্ট ফ'ৰ কিমান পালোঁ এইট পইণ্ট ফ'ৰ ছ' এক লিটাৰ এক লিটাৰ কোৱাণ্টিটি ছেইম আছে এতিয়া আমি ৰুপিজবোৰ কম্পেয়াৰ কৰিব পাৰোঁ ত' নাইন আছিলে চেলিং প্ৰাইচ কষ্ট প্ৰাইচ কিমান হৈ গ'ল এইট পইণ্ট ফ'ৰ হৈ গ'ল কিমান কমিলে পইণ্ট ছিক্স কমিলে তলত কি হ'ব কৈছিলে নহয় কি হ'ব কছ প্ৰাইচ কছ প্ৰাইচ কিমান আছে এইট ফ'ৰ এইট ফ'ৰ ত' আমি কি উলিয়াই আছোঁ এইটো প্ৰফিট পাৰ্চেণ্টেজ উলিয়াই আছোঁ তো প্ৰফিট কিমান হ'ল পইণ্ট ছিক্সৰ প্ৰফিট হ'ল কিমানত হ'ল এইট পইণ্ট ছিক্সৰ এইট পইণ্ট ফ'ৰত হ'ল ত' ইন্টু হাণ্ড্ৰেড হ'ব এতিয়া পইণ্টটো যদি আঁতৰাই দিওঁ কি হ'ব ইন্টু টেন ইনটো টেন কৰিলে দুইটাৰ আগত এটাৰ আগত পইণ্ট আছে চ' টেন টেন ইণ্টু কৰিলা ত' ছিক্স হৈ গ'ল ইফালৰটো এইটি ফ'ৰ হৈ গ'ল ইনটো হাণ্ড্ৰেড ত' ছিক্স হাণ্ড্ৰেড ছিক্স ছিক্স ফ'ৰ জেড ইমান হাণ্ড্ৰেড বা ফ'ৰ্টিন কিমান হ'ব ডিভাইড কৰিলে ছেভেন পইণ্ট ওৱান ফ'ৰ পাৰ্চেণ্টেজ বুজিলা ইয়াৰ আৰু এটা মানে টেকনিক চাই লোৱা টেকনিক মানে একচুৱেলি কি হয় চেমেই হয় কোৱাণ্টিটিটো আমি ছেইম কৰিম ছ' কুৱান্টিটি যোনটো ছেভেণ্টি ফাইভ লিটাৰৰ কাৰণে কষ্ট প্ৰাইচ দিয়া আছিলে কিমান দিয়া আছিলে ছিক্স থাৰ্টি ৰুপিজ হয়নে চেলিং প্ৰাইচ আমাক এক লিটাৰ কাৰণে দিছিলে নাইন ৰুপিজ ত' ছেভেণ্টি ফাইভ লিটাৰৰ কাৰণে কিমান হ'ব ছেভেণ্টি ফাইভ ইণ্টু নাইন ছেভেণ্টি ফাইভ ইণ্টু নাইন কিমান হ'ব ন পাঁচ পঞ্চল্লিছ চাৰি ন তেষষ্ঠি ছিক্স ছেভেণ্টি ফাইভ দেখিলানে এতিয়া আমি কোৱাণ্টিটি এগেইন ছেইম কৰিলোঁ ছেভেণ্টি ফাইভ ছেভেণ্টি ফাইভ কৰিলোঁ ইয়াৰ লগতে কিমান কৰিছিলোঁ ওৱান লিটাৰ ওৱান লিটাৰ এই কৰি এইটো কৰিলেও তোমাৰ ছেম আনচাৰ ওলাব মাইনাছ কৰা কিমান পাবা থাৰ্টি ফাইভ কষ্ট প্ৰাইচ কিমান আছে ছিক্স থাৰ্টি ইন্টু হাণ্ড্ৰেড ইন্টু হাণ্ড্ৰেড কৰাৰ ৰিজন কি আমাৰ পাৰ্চেণ্টেজ উলিয়াব লাগে চ' আমি ইনটো হাণ্ড্ৰেড কৰিব লাগিব সাত পাঁচজন পঁয়ত্ৰিছ সাত নঘণ্টাই কচি নাইণ্টি জিৰ' জিৰ' গুচি গ'ল ফিফটি বাই নাইন ঠিক আছে চৰি এইটো ফৰ্টি ফাইভ হ'ব দেই পাৰিবানে এইটো কৰিবলৈ পাৰিব লাগে পাঁচ নট পঞ্চল্লিছ চৰি নাইন ফাইভ যাৰ কৰক নাইন ছেভেন জে ছেভেণ্টি ঠিক আছে ফিফটি বাই ছেভেন নাই নাই ফিফটি বাই ছেভেন কিমান হ'ব ছেভেন পইণ্ট ছেভেন ফ'ৰ নেক্সট চোৱা এ মেন বথ এণ্ড অ'ল্ড টাইপৰাইটাৰ ফৰ টুৱেলভ হাণ্ড্ৰেড এণ্ড স্পেণ্ড টু হাণ্ড্ৰেড অন ইটছ ৰিপেয়াৰ হি চল্ডিড ফৰ ছিক্সটিন এইট্টি হিজ প্ৰফিট পাৰ্চেণ্ট কিমান হ'ব তো বাৰশ টকাত সি টাইপৰাইটাৰ এটা কিনিছিল বাৰশ টকা টাইপৰাইটাৰ কিনিছিল আৰু কি কৰিলে ইয়াৰ মেৰামতিৰ বাবে সি কি কৰিলে দুশ টকা খৰচ কৰিলে তো ট'টেল তাৰ কষ্ট প্ৰাইচ কিনা দাম কিমান হ'ব আমি শিকিছিলোঁ নহয় তে পাৰ্চেচিং প্ৰাইজৰ লগত তাৰ এক্সট্ৰা ৰিপেয়াৰিং কষ্টটো প্লাছ কৰিলে সেই গোটেইখিনি কষ্ট প্ৰাইজৰ ভিতৰতে ধৰিব ত' টুৱেলভ হাণ্ড্ৰেড প্লাছ টু হাণ্ড্ৰেড কিমান হ'ব ফ'ৰ্টিন হাণ্ড্ৰেড হৈ গ'ল আমাৰ কিনা দাম চেলিং প্ৰাইচ দি দি দিছে কিমান দি দিছে ছিক্সটিন এইটি দি দিছে আমাক প্ৰফিট পাৰ্চেণ্ট উলিয়াব লাগে পাৰিবা মাইনাছ কৰিব লাগিব হয় নাই প্ৰফিট উলিয়াবলৈ হ'লে প্ৰফিট ছিক্সটিন এইট্টি মাইনাছ ফ'ৰটিন হাণ্ড্ৰেড কিমান হ'ব টু এইটি এইটো প্ৰফিট হৈ গ'ল প্ৰফিট পাৰ্চেণ্ট উলিয়াবৰ কাৰণে প্ৰফে এই ফৰ্মুলাটো জানা প্ৰফিট বাই প্ৰফিট টু এইটি হৈ গ'ল প্ৰফিট বাই চি পি চি পি কিমান আছে ওৱান ফ'ৰ ডাবল জিৰ' ইনটো হাণ্ড্ৰেড ঠিক আছে ফ'ৰ্টিন টু পাৰ্চেট টুৱেণ্টি টুৱেণ্টি হ'ব টুৱেণ্টি পাৰ্চেণ্ট হ'ব ইয়াৰ কাৰেক্ট আনচাৰ নেক্সট চোৱা বাই চেলিং থাৰ্টি থ্ৰী মিটাৰ অফ ক্লথ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় দেই অলপ বেলেগ টাইপৰ হয় ইজি হয় এ বাই চেলিং থাৰ্টি থ্ৰী মিটাৰ্ছ অফ ক্লথ এ পাৰ্চন গেইন দ্য কষ্ট অফ ইলেভেন মিটাৰ গেইনছ দ্য কষ্ট অফ ইলেভেন মিটাৰ ফাইন ইজ গেইন পাৰ্চেণ্ট মানে থাৰ্টি থ্ৰী মিটাৰ কাপোৰ বেছি পিন্ধে সি কিমানৰ গেইন হ'ল তাৰ কিমানৰ প্ৰফিট হ'ল এঘাৰ মিটাৰৰ কিনা দামৰ তাৰ প্ৰফিট হৈ গ'ল ত' তাৰ গেইন পাৰ্চেণ্ট উলিয়াব লাগে তো গেইন পাৰ্চেণ্ট উলিয়াবৰ কাৰণে আমাক উলিয়াব কি লাগে গেইন কিমান হ'ল তলত লাগিব চি পি ইনটু হাণ্ড্ৰেড হয়নে তো গেইন কিমানৰ হ'ল তো ধৰি লোৱা এক মিটাৰ কাপোৰৰ কিনা দাম কিমান এক টকা ধৰি লোৱা এঘাৰ মিনিট কিমান হ'ব এঘাৰ টকা এঘাৰ মিটাৰ কিমান এঘাৰ টকা চি পি ঠিক আছে চি পি এঘাৰ মিটাৰৰ কাৰণে এঘাৰ টকা থাৰ্টি থ্ৰী মিটাৰ কিমান কিমান হ'ব থাৰ্টি থ্ৰী টকা হ'বনে বাই চেলিং থাৰ্টি থ্ৰী মিটাৰ কিনিছিলে থাৰ্টি থ্ৰী মিটাৰ সি থাৰ্টি থ্ৰী টকাত ঠিক আছে তাৰ চেলিং প্ৰাইচ কিমান হ'ব থাৰ্টি থ্ৰী প্লাছ ইলেভেন ফ'ৰ্টি ফ'ৰ আমাক লাগে প্ৰফিট পাৰ্চেণ্ট প্ৰফিট কিমান ইলেভেনৰ চিপি কিমান থাৰ্টি থ্ৰী ইণ্টু হাণ্ড্ৰেড চ' আমাক চি পি ইউজ নাই হোৱা ন চি পি ইউজ নহৈছে চ' এইবোৰ এইটো প্ৰচেছ নকৰিলে হয় ডিৰেক্টলি ইয়াত তুমি কি কৰিব পাৰ পাৰা ইলেভেন বাই থাৰ্টি থ্ৰী যোনবোৰ আছে এই থাৰ্টি থ্ৰী তলত দি পিনে কৰিব পাৰা হাণ্ড্ৰেড বাই থ্ৰী হ'লে কি হ'ব হাণ্ড্ৰেড বাই থ্ৰী হ'লে কি হ'ব থাৰ্টি থ্ৰী ওৱান বাই থ্ৰী মনত আছে হ'লেও তোমালোকে চোৱা যোনে নাজানে থ্ৰী ওৱান বাই থ্ৰী থ্ৰী জেৰ নাইন টেন থ্ৰী থ্ৰী জেৰ নাইন ওৱান হয়নে থ্ৰী দি ডিভাইড কৰিছে তলত থিলিখিলা কিমান গুণ থাৰ্টি থ্ৰী গুণ জ্ঞান পালা ওৱান বাকী থাকিলে তাত হাৰি থ্ৰী ওৱান বাই থ্ৰী পাৰ্চেণ্ট বা থাৰ্টি থ্ৰী পইণ্ট থ্ৰী থ্ৰীও থাকিব পাৰে কেতিয়াবা নেক্সট চোৱা ইফ দ্য প্ৰফিট অন চেলিং এন আৰ্টিকেল ফ'ৰ ৰুপিজ ফ'ৰ টুৱেণ্টি ফাইভ ইজ ছেম এজ দ্য লছ অন চেলিং ইট ফ'ৰ ৰুপিজ থ্ৰী ফিফটি ফাইভ দেন কষ্ট প্ৰাইজ অফ দ্য আৰ্টিকেল ইজ যদি চাৰিশ পঁচিছ টকাত বিক্ৰী কৰি পিনে যি প্ৰফিট হয় সেইটো ইকুৱেল হ'ব কাৰ থ্ৰী ফিফটি ফাইভত চেল কৰি পিনে যোনটো লছ হয় তাৰ তেতিয়া কছ প্ৰাইচ কিমান হ'ব সুধিছে মানে প্ৰফিট আৰু লছ দুইটা ইকুৱেল হয় প্ৰফিট আৰু লছ ইকুৱেল হয় প্ৰথমৰ যোনটো প্ৰফিট হ'ব ছেকেণ্ডৰ কণ্ডিশ্যনৰ লছৰ ইকুৱেল হ'ব তো দুইটাৰ কছ প্ৰাইচটো ছেমেই হয় ন কিনা দামটো ছে'ম হয় কিনা দাম ছেম হয় নাই একেটা বস্তুকে মানে বিকিছে প্ৰফিট হ'বলৈ হ'লে কি হ'ব লাগিব চেলিং প্ৰাইচ মাইনাছ চি পি কৰিব লাগিব লিখিলা ওৱানকে লিখিলোঁ দুয়োটাৰ কাৰণে এছ পি বেলেগ হ'ব চেলিং প্ৰাইচ বেলেগ দিয়া আছে ন দুইটা বেলেগ বেলেগ দি আছে চ' মই এছ পি ওৱান লিখিম আৰু য'ত য'ত লছ হ'ল তাৰ কাৰণে মই এছ পি টু লিখিম লছ কেতিয়া যেতিয়া নেকি কছ প্ৰাইচ বেছি থাকে কিনা দাম বেছি হয় চেলিং প্ৰাইজতকৈ চ' মই এছ পি টু লিখিলোঁ বুজিলা এছ পি ওৱান কিমান দিয়া আছে ফ'ৰ টুৱেণ্টি ফাইভ দিয়া আছে মাইনাছ চি পি দিয়া নাই চ' চি পি আমি চি পি উলিয়াব লাগে ন চি পি মই চি পি ভাগে থৈ দিছোঁ এছ পি কিমান দিয়া আছে থ্ৰী ফিফটি ফাইভ দিয়া আছে এতিয়া চোৱা আমাক চি পি ভেলু লাগে হয়নে দুটা চি পি টাৰ্ম আছে দুইটা এক চাইডে লৈ যাওঁ হয় সেইফালে লৈ যাওঁ নহ'লে সিফালে লৈ যাওঁ ইফালে লৈ গ'লে আকৌ মাইনাছে মাইনাছ প্ৰব্লেম লিখীয়া লাগিছে মই চি পি মাইনাছ চি পিটো সিফালে লৈ গৈছোঁ মাইনাছ চি পিটো সিফাল লৈ গ'লে কি হ'ব প্লাছ চি পি তো মই ইকুৱেলটো আগত লিখি লৈছোঁ ইফালে প্লাছ চি পি অলৰেডি চি পি আছে ইফালে তো টু চি পি হৈ গ'ল ইফালে মাইনাছ থ্ৰী ফিফটি ফাইভ আছে ই লেফ্ট চাইডে গ'লে কি হ'ব প্লাছ থ্ৰী ফিফটি ফাইভ ফ'ৰ টুৱেণ্টি ফাইভ প্লাছ থ্ৰী ফিফটি ফাইভ কিমান হ'ব ছিক্স এইট ফাইভ চৰি ছিক্স এইট জিৰ' ছিক্স এইট জিৰ' ত' চি পি কিমান হ'ব ছিক্স এইট্টি বাই টু কিমান হ'ব টু দি ডিভাইড কৰিলে অঁ ছৰি এইটো চেভেন হ'ব ন কিমান হ'ব ছেভেন এইট্টি ছেভেন এইট্টি টুটি ডিভাইড কৰিলে কিমান হ'ব থ্ৰী নাইণ্টি হ'ব ন থ্ৰী থ্ৰী নাইণ্টি ইয়েছ থ্ৰী নাইণ্টি নেক্সট চোৱা দ্য চি পি অফ কি কৈছে টেন আৰ্টিকেলছ ইজ ইকুৱেল টু এছ পি অফ ফিফটিন আৰ্টিকেলছ হোৱাট ইজ দ্য প্ৰফিট আৰু লছ পাৰ্চেণ্টেজ সেইটো এটাই ইম্পৰ্টেণ্ট টাইপ হয় কি কৈছে দহটা আৰ্টিকেলৰ কিনা দামটো পোন্ধৰটা আৰ্টিকেলৰ পেচা দামৰ সমান হয় এনেকৈ ধৰণৰ কুৱেশ্যন দেখিলে ডিৰেক্টলি লিখিবা টেন আৰ্টিকেল কুৱেশ্যন চ' টেন টেন বানানা হ'ব পাৰে টেন পেন হ'ব পাৰে যোনটো টেন পেনৰ বা টেন আৰ্টিকেলৰ কষ্ট প্ৰাইচ ইকুৱেল হয় পোন্ধৰটা আৰ্টিকেলৰ চেলিং প্ৰাইজৰ ডিৰেক্টলি লিখি দিলা ইয়াৰ মানে কি লিখিলা তুমি ধৰি ল'লা যে তুমি এটা আৰ্টিকেলৰ কিনা দাম চি পি তো দহটাৰ কিমান হ'ব টেন ইনটু চি পি টেন চি পি তেনেকৈ এটা আৰ্টিকেলৰ বেচা দাম তুমি ধৰি ল'লা এছ পি তো পোন্ধৰটাৰ কিমান হ'ব পোন্ধৰ এছ পি তাক তুমি এক্স ধৰি কৰিব পাৰা কৰিব পাৰা মানে এটা আৰ্টিকেলৰ কিনা দাম এক্স টকা দহটাৰ হ'ব টেন এক্স টকা তেনেকৈ এটা আৰ্টিকেলৰ বেচা দাম ৱাই টকা তো পোন্ধৰটাৰ ফিফটিন ৱাই টকা এনেকৈ কৰিব পাৰা ঠিক আছে এতিয়া আমাক উলিয়াব লাগে প্ৰফিট বা লছ প্ৰফিট লছ উলিয়াবৰ কাৰণে আমি কি কৰিম চি পি আৰু এছ পিৰ ৰেচিঅ' ওলাম ৰেচিঅ' উলিয়াবলৈ কি কৰিম চি পি চি পি ভাগে লিখি দিলোঁ লেফ্ট চাইডৰ এই যোনটো এছ পি হৈ এছ পি আছে নহয় এই এছ পি কাৰ লগত ইন্টু হৈ আছে ফিফটিন লগত ইন্টু হৈ আছে যেতিয়া নেকি ইকুৱেল চানৰ সিফালে লৈ যোৱা ইনটো কি হৈ যায় ডিভাইড হৈ যায় ত' ফিফটিন অলৰেডি আছে ৰাইট চাইডে ফিফটিন ফিফটিনভাগে লিখি দিলোঁ টেন ইণ্টু হৈ আছে চি পিৰ লগত সেই টেনটো যেতিয়া ডি ইফালে আহি যাব চেম ডিভাইড হৈ যাব ফাইভ গ'ল থ্ৰী হেজাৰ ফাইভ দি গ'ল টু হেজাৰ ত' চি পি পালা থ্ৰী পাৰ্ট এছ পি পালা কিমান টু পাৰ্ট তেন্তে কি হ'ল চোৱা লছ হ'লনে প্ৰফিট হ'ল দেখিলা যে এছ পি কম আছে চেলিং প্ৰাইচ কম আছে গম পালে এইটো কি হ'ল লছ হ'ল গম পালে নে লছ হ'ল লছ কিমানৰ হ'ল ওৱান পাৰ্টৰ লছ হ'ল ওৱান পাৰ্টৰ লছ হৈছে কিমানত হৈছে তিনিত হৈছে হয়নে তিনি আছিলে তিনি পাৰ্ট চি পি ইন টু হাণ্ড্ৰেড যিবোৰ একেবাৰে নতুনকৈ শিকিছে সেইখিনি সিহঁতে অলপ প্ৰেক্টিচ কৰিবা একেখিনিকে বাৰে বাৰে কৰি কৰি চাবা নোচোৱাকৈ কৰি চাবা চাই কৰিবা পাৰিবা ঠিক আছে অলপ নতুন হোৱাৰ কাৰণে প্ৰব্লেম হ'ব পাৰে যিখিনি অলৰেডি এইটো টাইপৰ কৰি আহিছে সিহঁতৰ কাৰণে প্ৰব্লেম নহয় নতুনখিনি এনেও প্ৰব্লেম হ'ব শিকি যাবা বেছি নহয় দহটামান এইটো টাইপৰ কৰিলে অট'মেটিক আইডিয়া হৈ যাব যে কেনেকৈ কৰিব লাগে ত' হাণ্ড্ৰেড বাই ওৱান ইণ্টু হাণ্ড্ৰেড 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 ইন্টু থ্ৰী কি হাণ্ড্ৰেড বাই থ্ৰী কি হ'ব এগেইন থাৰ্টি থ্ৰী পইণ্ট থ্ৰী পাৰ্চেণ্ট দ্য কষ্ট প্ৰাইচ অফ এ বুক ইজ ওৱান ফিফটি এট হোৱাট প্ৰাইচ শ্বুড ইট বি চ'ল্ডেট চ'ল্ড টু গেইন টুৱেণ্টি পাৰ্চেণ্ট এবাৰ পজ কৰি পিনে ট্ৰাই কৰি চা নিজে কোনোবা যদি মৌখিকভাৱে কৰিব পাৰা মৌখিকভাৱে কৰিব মানে কৰি পিনে ট্ৰাই কৰিবা কি দি আছে চিপি দি আছে হয়নে চি পি কিমান দি আছে ওৱান ফিফটি দি আছে এট হোৱাট প্ৰাইচ শ্বুট ইট বি চেল চেলিং প্ৰাইচ সুধিছে কিমান হ'ব যদি প্ৰফিট মানে গেইন গেইন দিয়া আছে নে প্ৰফিট পাৰ্চেণ্ট কিমান হয় টুৱেণ্টি পাৰ্চেণ্ট হয় হ'বনে পাৰিবা এইটো ছেইম টুৱেণ্টি পাৰ্চেণ্ট ভাঙি আমি টুৱেণ্টি বা হাণ্ড্ৰেডত ঠিক আছে হাণ্ড্ৰেড হৈ গ'ল চি পি চোৱা ইমান ইজি প্ৰফিট পাৰ্চেণ্ট দিয়া থাকিলে বা লছ পাৰ্চেণ্ট দিয়া থাকিলে এনেকৈ লিখি ল'বা তলৰটো চি পি ধৰিবা ওপৰত লছ হৈ যদি লছ পাৰ্চ প্ৰফিট হৈ যদি প্ৰফিট ধৰি ল'লা কিহৰ ভেলুত দিয়া আছে দেখিলা চি পি ভেলু কিমান দি আছে ওৱান ফিফটি ওৱান ফিফটি হয় চি পি ভেলু চিপি মানে হাণ্ড্ৰেডৰ ভেলু লিখিলে হাণ্ড্ৰেডৰ ভেলু চি ঠিক আছে উলিয়াব লাগে কি চেলিং প্ৰাইচ চেলিং প্ৰাইচ মানে কি হ'ব প্ৰফিট হৈছে হয়নে হাণ্ড্ৰেডত কিমান প্ৰফিট হৈছে টুৱেণ্টি প্ৰফিট হৈছে মানে চেলিং প্ৰাইচ হ'ব ওৱান টুৱেণ্টিত আমি কিহৰ ভেলু উলিয়াব লাগে ওৱান টুৱেণ্টিৰ ভেলু উলিয়াব লাগে ত' দুটা জিৰ' দুটা জিৰ' গুচি গ'ল ফিফটিন টু হাজাৰ থাৰ্টি ফিফটিন ওৱান হাজাৰ ফিফটিন ফিফটিন ওৱান এইটি কি হ'ব অপচন আৱাৰ বি হ'ব ইয়াৰ কাৰেক্ট আনচাৰ আশা কৰোঁ বুজি পাইছা কুৱেশ্যনছবোৰ যদি স্পীড হৈছে মোক কমেণ্ট চেকশ্যন জনাবা এইটো একচুৱেলি বিগিনাৰ কাৰণেই হয় এইখিনি তোমালোকে বুজি পাব লাগিব নেক্সট কুৱেশ্যন চোৱা বাই চেলিং এ বেগ এট ৰুপিজ টু থাৰ্টি প্ৰফিট কিমান হৈছে ফিফটিন পাৰ্চেণ্ট ইজ মেইড এটা বেগ কি কৰি পিনে চেল কৰি পিনে বিক্ৰী কৰি পিনে কেইটকা বিক্ৰী কৰি পিনে টু থাৰ্টিত বিক্ৰী কৰি পিনে প্ৰফিট হৈছে ফিফটিন পাৰ্চেণ্ট চেলিং প্ৰাইচ অফ দ্য বেগ হোৱেন ইট ইজ চ'ল ডেড টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট চেলিং প্ৰাইচ কিমান হ'ব যদি বিছ পাৰ্চেণ্ট আমি প্ৰফিট কৰিব বিচাৰোঁ বুজিলা কুৱেশ্যনটো ঠিক আছে দুই তিনিবাৰমান পঢ়িবা যদি বুজি নোপোৱা কি কৈছে চেলিং প্ৰাইচ দিয়া আছে দুটা কণ্ডিশ্যন দিয়া আছে ভালকৈ মন কৰিবা যদি চেলিং প্ৰাইচ টু থাৰ্টি হয় প্ৰফিট কিমান হ'ব প্ৰফিট পাৰ্চেণ্ট কিমান হ'ব ফিফটিন পাৰ্চেণ্ট চেলিং প্ৰাইচ কিমান হ'ব যদি আমি টুৱেণ্টি পাৰ্চেণ্ট আমি কি কৰিব বিচাৰোঁ প্ৰফিট কৰিব বিচাৰোঁ চব এনেকৈ চেলিং প্ৰাইচ যদি উলিয়াব দিয়ে গম পাব আমাক কষ্ট প্ৰাইচ লাগিবই কষ্ট প্ৰাইজ আমি পাম এই প্ৰথম কণ্ডিশ্যনৰ পৰা তাত চেলিং প্ৰাইচ দি দিছে আমাক কছ প্ৰাইজ আমি আৰু প্ৰফিট পাৰ্চেণ্ট দি দিছে আমি কষ্ট প্ৰাইজ ইয়াৰ পৰা ওলাব পাৰিম ত' ফিফটিন পাৰ্চেণ্ট দিয়া আছে এগেইন ফিফটিন বা হাণ্ড্ৰেড লিখা তলতো হৈ গ'ল চি পি ওপৰটো হৈ গ'ল প্ৰফিট চব পি প্ৰফিট এছ পি কিমান হ'ব হাণ্ড্ৰেড ফিফটিন হাজাৰ হয় না হাণ্ড্ৰেড প্লাছ হাণ্ড্ৰেড হাণ্ড্ৰেড প্লাছ ফিফটিন হাণ্ড্ৰেড ফিফটিন এছ পি হাণ্ড্ৰেড ফিফটিন পাৰ্ট ইয়াৰ ভেলু দিয়া আছে নহয় টু থাৰ্টি চেম এগেইন টু থাৰ্টি লিখিলে যাৰ ভেলু দিয়া আছে এইটো কাৰ ভেলু হয় হাণ্ড্ৰেড ফিফটিনৰ ভেলু হয় আমি কিহৰ ভেলু উলিয়াব লাগে কষ্ট প্ৰাইচ হাণ্ড্ৰেডৰ ভেলু উলিয়াব লাগে হৈছে কিমান হ'ব এতিয়া ফাইভ ডি কাটিলে ফাইভ টু হাজাৰ ফাইভ থ্ৰী হাজাৰ ফিফটিন ফাইভ টুৱেণ্টি টুৱেণ্টি থ্ৰি যাব ইয়াক টেন বাৰ টেন ইণ্টু টুৱেণ্টি টু হাণ্ড্ৰেড টু হাণ্ড্ৰেড কি পালা তুমি চি পি পালা হয়নে চিপি পালা টু হাণ্ড্ৰেড প্ৰফিট কিমান আছে টুৱেণ্টি পাৰ্চেণ্ট চিপি পালা কিমান টু হাণ্ড্ৰেড প্ৰফিট কিমান হৈছে হ'ব লাগিব টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট হ'ব লাগিব তো বিকিব কিমানত দি তাৰ চেলিং প্ৰাইচো দিছে ত' টু হাণ্ড্ৰেডৰ টুৱেণ্টি পাৰ্চেণ্ট উলিয়াব পাৰা হ'ব তাৰপিছত টু হাণ্ড্ৰেড অলপ প্লাছ কৰিব পাৰা বা টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট মানে কি ওৱান টুৱেণ্টি পাৰ্চেণ্ট ত' টু হাণ্ড্ৰেডৰ ডিৰেক্টলি ওৱান টুৱেণ্টি পাৰ্চেণ্ট ওলালোঁ তোমালোকে পাব পাৰা আনচাৰটো টু ফৰ্টি হ'ব বাই অথনি যেনে কৰিলোঁ টুৱেণ্টি পাৰ্চেণ্ট লিখা টুৱেণ্টি বাই হাণ্ড্ৰেড হাণ্ড্ৰেড হৈ গ'ল চি পি টুৱেণ্টি হৈ গ'ল প্ৰফিট হাণ্ড্ৰেড প্লাছ টুৱেণ্টি হৈ যাব আমাৰ এছ পি হাণ্ড্ৰেডৰ ভেলু কিমান টু হাণ্ড্ৰেড আমাক ওৱান টুৱেণ্টি ভেলু লাগে ছেইম একেটা আনচাৰ হ'ব টু ফৰ্টি এনেকৈ কৰিব পাৰা হা কৰোঁ বুজি পাইছা হ'ব নেক্সট কুৱেশ্যনলৈ যাওঁ আকৌ টেন আৰ্টিকেল ৱেৰ ব'থ ফৰ এইট ৰুপিজ এণ্ড শ্ব' লেট এইট ফৰ ৰুপিজ টেন দ্য গেন পাৰ্চেণ্ট কিমান হ'ব কুৱেশ্যনৰ টাইপটো মন কৰিবা কি কৈছে দহটা আৰ্টিকেলৰ কিনা দাম আঠ টকা আঠটাৰ দহ টকা তেন্তে পাৰ্চেণ্টেজ কিমান হ'ব তো দেখিলা এই টাইপৰ কুৱেশ্যনত আমি কি কৰিম কুৱাণ্টিটি সদায় চেম কৰিম ৰুপিজ নহয় কুৱান্টিটি চেম কৰিম ইয়াত দহটাৰ দাম দিয়া আছে ইমান টকা ইয়াত আঠটাৰ দাম ইমান বিকিলে আমি কম্পেয়াৰ কৰিবলৈ নোৱাৰোঁ মানে অসুবিধা হ'ব তাৰ কাৰণে আমি কি কৰিম কুৱাণ্টিটিটো ইকুৱেল কৰি ল'ম দহ আছে আঠ আছে দুইটা লখাগু ল'বা কিমান হ'ব লখাগু চল্লিছ তো দহ চাৰিগুণ চল্লিছ আঠ পাঁচ গুণ চল্লিছ ত' ওপৰত চাৰি ইন্টু কৰিলা চ' ইয়াতো ফ'ৰ ইন্টু কৰিব লাগিব এগেইন ইয়াত ফাইভ ইন্টু কৰিলা চ' ৰাইট চাইডে ফাইভ ইন্টু কৰিব লাগিব কুৱান্টিটি ইমান ইফালে ফ'ৰ্টি হৈ গ'ল ফ'ৰ্টি হৈ গ'ল ইফালে এইট ইন টু ফ'ৰ থাৰ্টি টু লিখিলা টেন ইন টু ফাইভ ফিফটি লিখিলা আমাৰ একচুৱেলি এই কুৱান্টিটিটো এতিয়া নালাগে কাৰণ কোৱান্টিটি দৰকাৰেই নহয় আমি জাষ্ট ইকুৱেল কৰিলোঁ হৈ গ'ল কাম ইয়াৰ আমাক ৰুপিজহে লাগে আমাক কম্পেয়াৰ কৰিবৰ কাৰণে থাৰ্টি টু আছিলে কিনাৰ দাম ফিফটি হৈ গ'ল হয়নে এইটো চি পি হয় এইটো এছ পি হয় দহটা বিকিছিলে আঠ টকাত আঠটা বিকিছিলে দহ চৰি কি দহটা আঠ টকাকৈ কিনিছিলে আঠটা দহ টকাকৈ বিকিছিলে তো এই ধৰণৰ কুৱেশ্যনত কি কৰিম আমি কুৱান্টিটিটো ছেইম কৰিম তাৰপিছত ৰুপিজটো কি কৰিম কম্পেয়াৰ কৰিম থাৰ্টি টু হৈ গ'ল ফিফটি মানে কিমান বাঢ়িলে কিমান টকা বঢ়াই পিনেহি বিক্ৰী কৰিলে এইটিন ৰুপিজ হয়নে কিনা দাম কিমান আছিল থাৰ্টি টু ইনটো হাণ্ড্ৰেড কিমান হ'ব দুই ন ওঠৰ ছয়গুণ বাৰ নাইন হাণ্ড্ৰেড বাই ছিক্সটিন ত' কিমান নাইন ছিক্সটিন ছিক্সটিন ফাইভ ছাৰ এইটি এইট্টি এইফালে টেন হাণ্ড্ৰেড ছিক্স ডি ফাইভ কৰি চাবা হাণ্ড্ৰেড সময় নাইনটি ছিক্স আছে ফিফটি ছিক্স পইণ্ট টু ফাইভ এইটোৱে আছে ফিফটি ছিক্স পইণ্ট টু ফাইভ হ'ব এইটো ইম্পৰ্টেণ্ট টাইপৰ হয় মনত থ'ব কোৱাণ্টিটি কি কৰিব লাগে ছেম কৰিব লাগে তাৰপিছত আমি কি কৰিম ৰুপিজটো কম্পেয়াৰ কৰিম নেক্সট ওৱান ছয় এইটো ছে'ম টাইপৰে হয় কুৱেশ্যনটো এইটো এবাৰ নিজে ট্ৰাই কৰি চাবা কি কৈছে ইলেভেনটাৰ আৰ্টিকেল দহ টকাত ইলেভেনটাৰ আৰ্টিকেল দহ টকাত দহটা আৰ্টিকেল এঘাৰ টকাত দহটা আৰ্টিকেল এঘাৰ টকাত প্ৰফিট কিমান হৈছে ইলেভেন আৰু টেনৰ এল চেম কিমান এশ দহ ইলেভেন লত দহ ইন্টু কৰিলা ডেছত ইলেভেন ইন্টু কৰিলা ছেইম দহ ইনটো কৰিলে ইফালে ইলেভেন ইন্টু কৰিলা মই ইফালে কোৱাণ্টিটি নিলিখোঁ মানে একো হাণ্ড্ৰেড এণ্ড হাণ্ড্ৰেড এণ্ড হ'ল বুলি মই ডিৰেক্টলি ৰুপিজটো লিখি দিওঁ ইফালে হাণ্ড্ৰেড হৈ গ'ল ইফালে ওৱান টুৱেণ্টি ওৱান হৈ গ'ল হ'ব চি পি আছিলে এইটো এইটো আছিলে এছ পি হয়নে কিমান বাঢ়িলে চোৱা টুৱেণ্টি ওৱান বাঢ়িলে আগতে কিমান আছিলে কষ্ট প্ৰাইচ হাণ্ড্ৰেড তো ইনটো হাণ্ড্ৰেড কৰি দিয়া প্ৰফিট পাৰ্চেণ্ট গম পাই যাবা কিমান পালা টুৱেণ্টি ওৱান ইজি হৈছে নহয় আহক বুজি পাইছা এইবোৰ এইটো চাবা এতিয়া কি কৈছে ইফ এ মেন হুৱেৰ টু চেল হিজ হেণ্ড কাৰ্ড ফৰ ৰুপিজ সাতশ বিছ সাতশ বিছ টকাত সি নিজৰ কি কৰিছে গাড়ীখন কি কৰিছে বিক্ৰী কৰিছে সি উদ লছ পঁচিছ শতাংশ সাতশ বিছত বিকিলে তাৰ পঁচিছ শতাংশ লছ হ'ব এট হোৱাট প্ৰাইচ সি চেল কৰিলে তাৰ পঁচিছ শতাংশ গেইন হ'ব সেই আগৰ কুৱেশ্যনটো লিখিলা হয় ইয়াৰ আগৰ নহয় যোনটো আগৰ টপ টাইপটো কৰিছিলোঁ সেই টাইপৰ আগৰ যোনটো টাইপ কৰিছিলোঁ আমি তাত কি কৰিছিলোঁ আমাক ছেইম চেলিং প্ৰাইজ উলিয়াব দিছিলে বিছ পাৰ্চেণ্ট প্ৰফিটৰ কাৰণে হয়নে সেইটোৰ নিচিনা হয় কি কৰিবা ইয়াত আমাক চি পি লাগিব এই চি পিটো ক'ৰ পৰা পাম সেই আগৰটোৰ পৰাই পাম তো কি দিয়া আছে চেলিং প্ৰাইচ দি আছে চোৱা ছেভেন টুৱেণ্টি লছ কৈছে ইয়াত অৰ্থনি প্ৰফিট আছিলে এতিয়া কৈছে লছ ত' পঁচিছটো লিখিবা পঁচিছ বাই হাণ্ড্ৰেড লিখিলা এছ পি দিছে ন এইটো চি পি হৈ গ'ল এইটো এগেইন কি লিখিবা লছ ইমানকৈ এতিয়া লাহে লাহে যেতিয়া প্ৰেক্টিছ যাব তোমালোকে এইবোৰ নিলিখিলো হৈছিল ডাইৰেক্ট ডিৰেক্টলি কৰিব পাৰা এছ পি কিয় বনাব এতিয়া লছ হ'লে ছেভেণ্টি ফাইভ হৈ গ'ল ন সেভেন্টি ফাইভর ভ্যালু দিচ্ছে কিভেন টুয়েন্টি ও কী ভ্যালু হয় হান্ড্রেডর ভ্যালু লাগে হয় না তো গল চারি ইয়াক গল গোল পঁচিশ তিনবার গোল তিন দু ছয়ার টু ফোরটি টু ফোরটি ইন্টু ফোর কি হবেন চার থেকে ঠিক আছে পঁচিশ চারি পঁচিশ তিন তিনি দুণ ছয় তিনি চাৰি বাৰ চাৰি আঠ ন ঠিক আছে নাইন ছিক্সটি নাইন ছিক্সটি আমাৰ কি হৈ গ'ল কিনা দাম হৈ গ'ল হয়নে চেলিং প্ৰাইচ চৰি কষ্ট প্ৰাইচ আমাক লাগে কি চেলিং প্ৰাইচ কিমান গেইন লাগে আমাক টুৱেণ্টি ফাইভ পাৰ্চেণ্ট গেইন লাগে ত' এই চেলিং কষ্ট প্ৰাইচ নাইন ছিক্সটি আছে নহয় তাৰ পঁচিছ পাৰ্চেণ্ট উলিয়াই পিনে প্লাছ কৰিব পাৰা বা কি কৰিব পাৰা ডিৰেক্টলি নাইন ছিক্সটিৰ এশ পঁচিছ শতাংশ উলিয়াই দিব পাৰা কাৰণ এশত যেতিয়া পঁচিছ শতাংশ গেইন হ'ব কিমান হ'ব চেলিং প্ৰাইচ এশ পঁচিছ হ'ব পাৰ্ট আত বা কি কৰিব পাৰা পঁচিছ শতাংশটো ভাঙা পঁচিছ বাই এশ হয়নে এশ হৈ গ'ল চিপি টুৱেণ্টি ফাইভ হৈ গ'ল প্ৰফিট চি পি দি আছে নহয় মানে এশৰমান দি আছে কিমান মই বেলেগ পেজত লিখিছোঁ এশৰ মান কিমান দি আছে নাইন ছিক্সটি আমাক উলিয়াব লাগে এশ পঁচিছ হ'ব জিৰ' জিৰ' পাঁচ থ্ৰী পাঁচ চাৰি পাঁচ হয়নে দুই দি যাব ইয়াক দুই তিনি গুণ দুই চাৰিগুণ আঠ দুই আঠগুণ ষোল্ল ফ'ৰ্টি এইট ইণ্টু ফাইভ কিমান হ'ব চাৰি পাঁচ গুণ পঞ্চ চাৰি গ'লে কিমান হ'ব এইটো ভুল হৈছে পাঁচ দুগুণ দহ পাঁচ মান বা টুৱেণ্টি ফাইভ হ'ব টুৱেণ্টি ফাইভ ইন্টু ফৰ্টি এইট কিমান হ'ব টুৱেণ্টি ফাইভ ইন্টু ফৰ্টি এইট পঁচিছ চাৰি গুণ এশ পঁচিছ হাজগুণ দুশ বাৰশ ঠিক আছে টুৱেলভ হাণ্ড্ৰেড হ'ব ইয়াৰ কাৰেক্ট আনচাৰ টুৱেলভ হাণ্ড্ৰেড লাহে লাহে ইজি লাগিব এইবোৰ অলপ প্ৰেক্টিছ কৰিবা অঁ লাগিছে অলপ ইজি হোৱা নিশা লাগিছেনে নাই জনাবা এ শ্বপকিপাৰ চ'ল্ড ইজ গুডছ এট হাফ দ্য লিষ্ট প্ৰাইজ এণ্ড দাছ লছ টুৱেণ্টি পাৰ্চেণ্ট ইফ হি শ্ব' হেড চ'ল্ড অন দ্য লিষ্টেড প্ৰাইচ হি ইজ গেইন পাৰ্চেণ্ট উদ বি কি কৈছে শ্বপকিপাৰে কি কৰিছে দোকানীয়ে চ'ল্ড কৰিছে বিক্ৰী কৰিছে বস্তুবোৰ হাফ দ্য লিষ্টেড প্ৰাইজ মানে লিষ্ট যোনটো প্ৰাই প্ৰাইজ লিষ্ট কৰা আছিলে যোনটো মানে মাৰ্ক প্ৰাইজ আছিলে এটা নতুন টাৰ্ম আছিলে মাৰ্ক প্ৰাইজ যাক আমি চিহ্নিত মূল্য বুলিও কওঁ শুনিছা এইটো নাম চিহ্নিত মূল্য ঠিক আছে ত' চিহ্নিত মূল্যৰ ওপৰত ডিছকাউণ্ট দিয়া হয় হয়নে দেখা তোমালোকে ডিছকাউণ্ট দিয়া থাকে ডিছকাউণ্ট সদায় কিহৰ ওপৰত থাকে চিহ্নিত মূল্য বা মাৰ্ক প্ৰাইচৰ ওপৰত আমি ডিছকাউণ্টৰ কাৰণে বেলেগকৈ টপিক এটা ডিছকাছ কৰিম ভাল ভাল কুৱেশ্যন জানি আনিম তাৰ ওপৰত প্ৰথমতে এইটো শিকি লওঁ এতিয়া কি কৈছে মাৰ্ক প্ৰাইচ কিমান দিয়া আছে বুলি কৈছে মানে যিমান দিয়া আছিলে তাৰ আধাত সি চেল কৰিলে ধৰি লওক মাৰ্ক প্ৰাইচ কিমান হাণ্ড্ৰেড তেন্তে চেল কিমানত কৰিলে তাৰ আধা ফিফটিত চেল কৰিলেহি ধৰি লৈছোঁ ধৰি পিনে কৰিব লাগিব পাৰ্চেণ্টেজ উলিয়াবৰ কাৰণে আমি যিকোনো ধৰি কৰিলেও আনচাৰটো ওলাই যায় মই হাণ্ড্ৰেড ধৰিছোঁ তো হাণ্ড্ৰেড ধৰিব লাগিব বুলি কথা নাই তুমি টু হাণ্ড্ৰেডো ধৰিব পাৰা বুজিলা কিন্তু হাণ্ড্ৰেড ধৰি কৰিলেও ইজি হয় কাৰণে হাণ্ড্ৰেড ধৰি কৰোঁ কেতিয়াবা আমি ইজি কৰিবলৈ টু হাণ্ড্ৰেডো কৰিব মানে ইউজ কৰিবলগীয়া হ'ব পাৰে সেইটো কুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰিব কাৰণ কেতিয়াবা হাণ্ড্ৰেডৰ ইমানেই ভাগ কৰিবলগীয়া হৈ যায় তাৰ মানে পইণ্টত গুচি যায় আমি পইণ্টত যিমান পাৰোঁ মানে নিনিয়াৰ চেষ্টা কৰিম তে ফিফটিত সি বিকিলে হয়নে লছ কিমানৰ হ'ল তাৰ টুৱেণ্টি পাৰ্চেণ্ট লছ হৈছে কিমান লছ পাৰ্চেণ্ট টুৱেণ্টি পাৰ্চেণ্ট হয়নে টুৱেণ্টি পাৰ্চেণ্ট মানে টুৱেণ্টি বাই হাণ্ড্ৰেড এশ চি পি টুৱেণ্টি লছ ত এছ পি কিমান হ'ব পাৰ্টত এইট্টি কিন্তু এইট্টি ভেলু কিমান ফিফটি হয়নে ত' কষ্ট প্ৰাইজ কিমান হ'ব হাণ্ড্ৰেড চাৰি দুই চাৰি পঁচিছ পঁচিছ জেণ্টু পাঁচ এশ পঁচিছ এশ পঁচিছ বাই টু তাৰমানে কিমান হ'ব দুই ছয়গণ বাৰে দুই দুইগুণ চাৰি ছিক্সটি টু পইণ্ট ফাইভ ছিক্সটি টু পইণ্ট ফাইভ হৈ গ'ল আমাৰ চি পি তো কি কৈছে ইফ হি হেড চ'ল্ড অন দ্য লিষ্টেড প্ৰাইচ হিজ গেইন পাৰ্চেণ্ট কিমান হ'ব তাৰ গেইন গেইন উলিয়াবৰ কাৰণে আমি কি কৰোঁ জানাই আমাক কি লাগে গেইন কিমান হ'ল সেইটো লাগিব গেইন পাৰ্চেণ্ট উলিয়াবলৈ হ'লে আৰু চি পি লাগিব তো চি পি আমি পাই গ'লোঁ ইমান আৰু গেইন প্ৰফিট কিমান হ'ল আমাক উলিয়াব কি কৈছে ইফ ই হেড চ'ল্ড অন দ্য লিষ্টেড প্ৰাইচ যদি সি লিষ্টেড প্ৰাইজত ছ'ল্ড কৰা হয় লিষ্টেড প্ৰাইচ কিমান লৈছিলোঁ আমি হাণ্ড্ৰেড হাণ্ড্ৰেডত যদি সি চেল কৰিলে হয় চেলিং প্ৰাইচ যদি হাণ্ড্ৰেড হোৱা হ'লে তাৰ প্ৰফিট কিমান হ'ব তো চি পি কিমান আছে ছিক্সটি টু পইণ্ট ফাইভ আৰু এছ পি কিমান আছে হাণ্ড্ৰেড চি পি কিমান আছে ছিক্সটি টু পইণ্ট ফাইভ এছ পি কিমান আছে হাণ্ড্ৰেড ত' ইজিলি ইয়াৰ পৰা কি উলিয়াব পাৰিব প্ৰফিট পাৰ্চেণ্ট তাৰ কাৰণে আমি প্ৰফিট কিমান ওলচাম হাণ্ড্ৰেড মাইনাছ ছিক্স টু পইণ্ট ফাইভ কিমান হ'ব ফৰ্টিত থাৰ্টি চেভেন পইণ্ট ফাইভ চি পি লিখিম তলত ছিক্সটি টু পইণ্ট ফাইভ ইনটো হাণ্ড্ৰেড কৰিম দুইটাৰ আগত কি আছে দুই মানে নিউমিনেটাৰ ডিনমিনেটৰ দুইটাতে কি আছে এটাৰ আগত পইণ্ট আছে চ' টেন টেন ইন্টু কৰিলে কি হ'ব পইণ্টটো আঠৰি যাব ইণ্টু হাণ্ড্ৰেড টুৱেণ্টি ফাইভ দি টুৱেণ্টি ফাইভ পাৰ যাব টুৱেণ্টি ফাইভ দি হাণ্ড্ৰেডত কিমান বাৰ যাব ফ'ৰ বাৰ যাব একেন টুৱেণ্টি ফাইভ দি থ্ৰী ছেভেণ্টি ফাইভক কিমান বাৰ যাব ফিফটিন বাৰ যাব কাৰণ টুৱেণ্টি ফাইভ দি থ্ৰী হাণ্ড্ৰেডত কিমান বাৰ যায় হাণ্ড্ৰেডক যায় ফ'ৰ বাৰ থ্ৰী হাণ্ড্ৰেড যাব ফ'ৰ্থ যায় টুৱেলভ বাৰ টুৱেলভ প্লাছ ছেভেণ্টি ফাইভ আছে নহয় ছেভেণ্টি ফাইভৰ কিমান বাৰ যাব থ্ৰী বাৰ যাব তো ট'টেল ফিফটিন বাৰ যাব তো এইটো টুৱেণ্টি ফাইভবাৰে মানে ডিভাইড কৰা টেকনিক হয় ইজিলি ডিভাইড কৰিব পাৰি ফিফটিন ইন্টু ফ'ৰ কিমান হয় ছিক্সটি পাৰ্চেণ্ট ছিক্সটি পাৰ্চেণ্ট হ'ব দেই 60% नेक्स्ट क्वेश्चन सम इफ सेलिंग प्राइस ऑफ एन आर्टिकल इज 1 1/3 ऑफ कॉस्ट प्राइस फाइंड गेन परसेंट सो जे কইছে ফার্স্ট লাইন তো এজ ইট ইজ दट লেখা সেলিং প্রাইস কি মান কইছে ইজ ইমান পার্সেন্ট ইমান ইজ কইছে সো ইকুয়াল লিখা 1 1/3 অফ মানে ইনটু সিপি লিখিলা ত' থ্ৰী ওৱান জেৰ থ্ৰী প্লাছ ওৱান কিমান হৈ গ'ল ফ'ৰ হৈ গ'ল ত' ফ'ৰ বাই থ্ৰী ইনটো চি পি মানে চি পি ভাগে লিখিব পাৰে এতিয়া কি বুজি পাইছা এছ চি পিটো কি কৰিব লাগিব ইফাল লৈ আহিব লাগিব হয়নে আমি ৰেচিঅ' উলিয়াম আৰু এছ পি আৰু চি পি এনেকৈ ৰিলেশ্যন দিয়া থাকে যে ই ইম ইয়াৰ ইমান টাইমছ হয় তেতিয়া আমি কি কৰিম যি কৈছে এজ ইট ইজ লিখিম তাৰপিছত আমি কি উলিয়াম ৰেচিঅ' উলিয়াম তো চি পিটো যেতিয়া চি পি ৰাইট চাইডে কি হৈ আছে ফ'ৰ বাই থ্ৰী লগত মাল্টিপ্লাই হৈ আছে যেতিয়া নেকি ইকুৱেল চেনৰ ইফাল লৈ যাম আমি কি কৰিব লাগিব ডিভাইড কৰিব লাগিব তো এছ পি ইফাল চি পি ইফালে আহিলে কি হ'ব এছ পি বাই চি পি ইজুকেলটো ফ'ৰ বাই থ্ৰী এল চি টিচ থাকি যাব ত' এছ পি কিমান হ'ল ফ'ৰ পাৰ্ট চি পি হ'ল থ্ৰী পাৰ্ট ত' প্ৰফিট কিমান হ'ল ওৱান পাৰ্টৰ আমাৰ প্ৰফিট হ'ল হয়নে ওৱান পাৰ্টৰ প্ৰফিট হ'ল থ্ৰীত কিনিছিলে ফ'ৰত বিকিলে ওৱান পাৰ্টৰ প্ৰফিট হ'ল প্ৰফিট পাৰ্চেণ্টেজ উলিয়াবৰ কাৰণে কি কৰিম আমি ওপৰত লিখিলোঁ প্ৰফিট ওৱান চি পি কিমান আছে থ্ৰী ছ' থ্ৰী লিখিলোঁ পাৰ্চেণ্ট উলিয়াব লাগে ছ' ইন্টু হাণ্ড্ৰেড কৰিম হাণ্ড্ৰেড বাই থ্ৰী কিমান হ'ব থাৰ্টি থ্ৰী পইণ্ট থ্ৰী থ্ৰী বা থাৰ্টি থ্ৰী ওৱান বাই থ্ৰী পাৰ্চেণ্ট এয়া আজি লাষ্ট কুৱেশ্যন দ্য পাৰ্চেণ্ট প্ৰফিট মেড হোৱেন এন আৰ্টিকেল ইজ চ'ল্ড ফৰ ৰুপিচ ছেভেণ্টি এইট ইছ টুৱাইচ এজ মাছ এজ হোৱেন ইট ইজ চ'ল্ড ফৰ ৰুপিজ ছিক্সটি নাইন দ্য কষ্ট প্ৰাইজ অফ দ্য আৰ্টিকেল আমাক উলিয়াব লাগে কি লিখি ল'বা কষ্ট প্ৰাইজ উলিয়াব লাগে চ' চি পি লিখি ল'লা কি কৈছে যোনটো প্ৰফিট হৈছিলে যেতিয়া আমি ছেভেণ্টি এইট ৰুপিচত বিকিছিলোঁ সি কি হ'ব টুৱাইচ হ'ব যেতিয়া নেকি আমি ছিক্সটি নাইন ৰুপিজত বিকিম তাৰ যোনটো প্ৰফিট হ'ব তাৰ মানে প্ৰফিট যোনটো প্ৰথমতে কিন কৰিছিলা সি হ'ব টুৱাইচ যিটো তুমি ছেকেণ্ড টাইম যোনটো প্ৰফিট কৰিছিলা তাৰ ফাৰ্ষ্ট কেছৰ যোনটো প্ৰফিট হৈছিলে সেইটো ছেকেণ্ড কেছৰ টুৱাইচ হ'ব সেইটো কথা কৈছে তো প্ৰফিট আমি কেনেকৈ পাওঁ জানা যে চেলিং প্ৰাইচ মাইনাছ কষ্ট প্ৰাইচ ত' চেলিং প্ৰাইচ কিমান দিয়া আছে চ' ছেভেণ্টি এইট মই ছেভেণ্টি এইট লিখিলোঁ চি বি দিয়া নাই চ' মই চি বি চি বিভাগে লিখি দিলোঁ টু লিখিলা এগেইন প্ৰফিট কি এছ পি কিমান দিয়া আছে ছিক্সটি নাইন মাইনাছ চি পি চি বিভাগে লিখি দিলা চেভেণ্টি এইট মাইনাছ চি পি লিখিলা এইফালে চি বি তুমি এক্সো লি কৰি লিখি কৰিব পাৰা অলপ ছুটি হ'বৰ কাৰণে ছিক্স ইণ্টু ছিক্সটি নাইন টু ইনটো ছিক্সটি নাইন কিমান হ'ব ওৱান থাৰ্টি এইট মাইনাছ টু চি পি হ'ব এতিয়া কি কৰিম এই টু চি পি টো কি কৰিম লেফ্ট চাইডে লৈ আনিম কিমান প্লাছ টু চি পি প্লাছ টু চি পি মাইনাছ চি পি কিমান হ'ব প্লাছে মাইনাছে মাইনাছ ত' টু চি বি বা চি পি গ'লে কি হ'ব অনলি এটা চি পি থাকিব আৰু ডাঙৰ আছিলে টু চি পি তাৰ আগত প্লাছ চিনে কাৰণে মই চি পি অনলি লিখিলোঁ ওৱান থাৰ্টি এইট এজ ইট ইজ লিখিলোঁ ছেভেণ্টি এইট আগফালে প্লাছ আছে চ' ইফালে গ'লে মাইনাছ ছেভেণ্টি এইট হৈ গ'ল তো মাইনাছ কৰিলে কিমান পালোঁ আমি পাম জিৰ' চে থাৰ্টি ছিক্সটি কিমান পালোঁ চি পি ছিক্সটি আশা কৰিছোঁ ভিডিঅ'টো তোমালোকে ভাল পালা যদি আৰু এনেধৰণৰ ভিডিঅ' লাগে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু কমেণ্টত জনাবা যাতে মই গম পাওঁ তোমালোকে কিহৰ ওপৰত বেছিকৈ তোমালোক নিদ হৈ আছে কোনটো টপিকৰ ওপৰত হ'ব আজিলৈ ইমানেই আছিল নেক্সট ভিডিঅ'ত লগ পাম